উৎসৱৰ বতৰত আকৌ এবাৰ ছেমছাং শাৰদ উৎসৱ অফাৰ। শাৰদীয় বতৰত ছেমছাঙে আগবঢ়োৱা ছেমছাং শাৰদ উৎসৱ অফাৰৰ সুযোগ আপুনি এতিয়াও লোৱা নাই নেকি? যদি লোৱা নাই, খৰধৰ কৰক, আপুনিও আহক ওচৰৰ ছেমছাং বিপণীলৈ। উৎসৱৰ বতৰত আকৌ এবাৰ আহিছে ছেমছাঙৰ শাৰদ উৎসৱ অফাৰ। এই অফাৰ গ্ৰহণ কৰিয়ে আপুনি হ'ব পাৰিব 10 লাখ টকাৰ গোল্ড ভাউচাৰ, ছেমছাং গেলেক্সি A10S, ছেমছাং গেলেক্সি ফিট ই আৰু ছেমছাং পাৱাৰ বেংকৰ ভাগ্যশালী বিজেতা। ফোন বিভিন্ন ইউজ কৰিছোঁ, কিন্তু ছেমছাং ইউজ কৰিছোঁ মই। ছেমছাং ভাল আৰু মই ভাবোঁ ৱৰ্ল্ডৰ ভিতৰত ওৱান অফ দ্য মষ্ট পপুলাৰ ব্ৰেণ্ডছ আৰু। বিভিন্ন জেগাত বিভিন্ন বাহিৰৰ দেশতো দেখিছোঁ ছেমছাং ইউজ কৰে মানুহ। তেনেকুৱা এইটো হাতখনৰ সমানেই মোৰ গোটেই ফোন। হেণ্ডি হেণ্ডি ভাল ফোন, গুড ফোন। যিমান পাৰি ভাল কেমেৰা এটা দিছে আৰু ৰাতিও ভাল ফটো উঠে আৰু যিমান কম লাইট হ'লেও ফটো ভালেই আহিব, চ' এইটো গেৰেণ্টিড আৰু। চ' সকলোকে ছেমছাঙৰ ফালৰ পৰা, মোৰ ফালৰ পৰা শাৰদীয় অলেখ অলেখ শুভকামনা জনাইছোঁ আৰু সোনকালে ছেমছাঙৰ য'ত য'ত ডিলাৰ আছে আপোনালোকৰ ওচৰত তালৈ যাওক। তাত সুন্দৰ আকৰ্ষণীয় অফাৰ চলি আছে, ছেমছাং স্মাৰ্টফোন ক্ৰয় কৰক আৰু 10 লাখ টকাৰ আকৰ্ষণীয় পুৰস্কাৰ দি আছে তেওঁলোকে, সেইটো লাভ কৰক। ছেমছাং গেলেক্সি A50S ব্যৱহাৰ কৰক, ক্ৰয় কৰক ছেমছাং স্মাৰ্টফোন আৰু ছেমছাং স্মাৰ্টফোনৰ সৈতে উৎসৱৰ সীমাহীন আনন্দৰ অংশীদাৰ হওক আপুনিও। যিকোনো ধৰণৰ আপোনালোকে 8000 টকাৰ ওপৰত যদি হেণ্ডছেট ক্ৰয় কৰে তেতিয়াহ'লে আকৰ্ষণীয় উপহাৰৰে ভৰপূৰ এখন লিষ্ট আছে আপোনালোকৰ ওচৰত। 10 লাখ টকা পৰ্যন্ত গোল্ড ভাউচাৰ পাব পাৰে, তাত পাৱাৰ বেংক আছে আৰু এখন দীঘলীয়া লিষ্ট আছে, যিখন লিষ্ট মই এতিয়া আপোনালোকক গাই নুশুনো। আপোনালোকে নিজে ছেমছাঙৰ ডিষ্ট্ৰিবিউটৰ বা ডিলাৰৰ ওচৰলৈ যাওক। উৎসৱৰ বতৰত ভাগ্যশালী বিজেতা হোৱাৰ সুযোগ আপোনাৰ বাবে আকৌ এবাৰ, কাৰণ ছেমছাঙে লৈ আনিছে ছেমছাং শাৰদ উৎসৱ অফাৰ। ছেমছাঙে অফাৰ কৰি আছে যে এটা স্মাৰ্টফোন যদি আপুনি ক্ৰয় কৰে তেনেহ'লে আপুনি 10 লাখ টকাৰ গিফ্ট ভাউচাৰ পাব, লগতে এটা ছেমছাং গেলেক্সি A10S এটা পাব, লগতে ছেমছাং পাৱাৰ বেংক এণ্ড ছেমছাং ফিট ই ৱাচ এটা পাব। সময় তেনেই কম, খৰধৰ কৰক আৰু ছেমছাং বিপণীলৈ আহি শাৰদ উৎসৱ অফাৰত লাভ কৰক অন্যান্য উপহাৰো। ব্যুৰো ৰিপৰ্ট, DY 365।